หดูสัตว์ท่อนท่าราบานอตอันนี้ปัจจัยของอันนี้ปัจจัยของไทยการดูดนกอยู่เลยก็ราชพจน์ท่อนข้างนอกบุรีไทยที่ปัจจุบันสวีทคุยสิเลยอามาจัตติมัติรอยข้าสารพดีปัจจุบันสวีทถ้าปัจจุบันสวีทก็หัวร้อนก็ยามีศิลปะทางศิลป์สัตว์ท่อนท่าก็มีสอดหันดุลิกาจุลสุนิสิตก็คุยสิลูกอามาไทยจะหุ่นสิทธิ์จิลาสัตว์ท่อนท่าหันมาเนี่ยโบหะบดีเดบุคุยจะดังวันจะหัวการีฮารานุปัตเดบันเดก้าดังวันจะขบุญเชকোকাইডো আমার প্রাক্তন অসমের প্রাক্তন রাজীব গগৈ কোকাইডো উপস্থিত আছিল আর আঞ্চলিক ছাত্রন্ত বিষয়ববীয় সকল উপস্থিত আছিল আমি আজি এই শহীদ বেদীত আমি বন্তি প্রজ্বলন করে আমি এইখিনিকে শেষ করলে নহব সেই পঞ্চ শহীদের যে উদ্দেশ্য আগত লোক আমার এই উঠি অহা প্রজন্মটোর কারণে আজি ফুলকমলিয়া সেই পাঁচজন ফুলকমলিয়া যুবক আজি তেজেরে টুমুরুলি হয়ে রাজপথত যদরে মৃত্যুক আকোৱালি ল'লে সেই জাতিৰ ৰক্ষাৰ স্বাৰ্থত যিদৰে মৃত্যুক আকোৱালি ল'লে সেই মৃত্যুক কিন্তু আমি অথলে যাবলৈ দিলে নহ'ব আমি তেওঁলোকৰ যিটো উদ্দেশ্য আছিলে যে কা কোনো কাৰণতে মানি লোৱা নহ'ব এটা জাতি বিৰোধী যিটো সিদ্ধান্ত চৰকাৰৰ সেই চৰকাৰৰ সেই সিদ্ধান্তক কিন্তু আমি কোনো কাৰণতে মানি নলওঁ আৰু কোনো কাৰণে কোনো দিনেই তেনেকুৱা এটা সিদ্ধান্ত আমি মানি ল'ব নোখোজোঁ আমি ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাই কা বিৰোধী আন্দোলন আৰম্ভ কৰিছে যোৱাকালি আমাৰ অসমৰ প্ৰত্যেকটো জিলা সদৰতে আমাৰ কা বিৰোধী সংগ্ৰাম আৰম্ভ হৈছে যোৱাকালি আমাৰ কলা পতাকাৰে কাৰ্যসূচী আৰম্ভ হৈছে আজি আমাৰ দ্বিতীয়টো কাৰ্যসূচী হিচাপে পঞ্চ শ্বহীদক শ্ৰদ্ধাঞ্জলি অৰ্থাৎ আজিৰ দিনটোতে সেই শ্বহীদসকলক প্ৰশাসনৰ যি নিৰ্বিচাৰ গুলীচালনা সেই গুলীচালনাৰ ফলত তেওঁলোকে মৃত্যুক আঁকোৱালি লৈছিলে সেই শ্বহীদসকলক আমি সোঁৱৰিছোঁ সেই পঞ্চ শ্বহীদক আজি আমি কেৱল বন্তি প্ৰজ্বলন কৰি তেওঁলোকৰ প্ৰতিচ্ছবিত আজি ধূপ চাকি জ্বলাই তেওঁলোকক পাহৰিবলৈ নহ'ব তেওঁলোকৰ উদ্দেশ্য যি উদ্দেশ্য লৈ আগবাঢ়ি গৈছিলে সেই উদ্দেশ্যখিনি কিন্তু আমি আহি থকা এই উঠি অহা প্ৰজন্মটোৱে আমি আগবঢ়াই নিব লাগিব তেতিয়াহে কিন্তু তেওঁলোকৰ প্ৰকৃততে তেওঁলোকৰ মৃত্যুটো হোৱা বুলি মৃত্যু হ'ল বুলি আমি মানি ল'ম নহ'লে কিন্তু আমি তেওঁলোকৰ ওচৰত সদায় আমি ঋণী হৈ থাকিব লাগিব কিয়নো তেওঁলোক যি উদ্দেশ্য আগত লৈ কাম কৰি গৈছে সেই উদ্দেশ্যক কিন্তু আমি আপ্ৰাণ চেষ্টা কৰি কিন্তু আমি আগুৱাই নিব লাগিব সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আজি প্ৰত্যেকখন আঞ্চলিক ছাত্ৰ সন্থাই কা আন্দোলন কৰিবলৈ গৈ ৰাজপথত প্ৰশাসনৰ গুলি খাই যি পাঁচজন শ্বহীদ হৈছিলে আমাৰ জাতি মাতিৰ ৰক্ষাৰ স্বাৰ্থত যি পাঁচজন শ্বহীদ সেই পাঁচজন শ্বহীদক সোঁৱৰণ কৰি আমি চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই আমি শ্ৰদ্ধাঞ্জলি কাৰ্যসূচী অনুষ্ঠিত কৰিছিলোঁ আমাৰ এই কাৰ্যসূচীত জিলা ছাত্ৰ সন্থাৰ সন্মানীয় উপসভাপতি দেৱকুলীয়া ডাঙৰীয়া সহকাৰী সাধাৰণ সম্পাদক দেৱেন ডেকা ডাঙৰীয়াক উপস্থিত কৰি আমাৰ অভিভাৱক স্বৰূপ জ্যেষ্ঠ ককাইদেউ আমাৰ প্ৰাক্তন অসমৰ প্ৰাক্তন ৰাজীৱ গগৈ ককাইদেউ উপস্থিত আছিল আৰু আঞ্চলিক ছাত্ৰন্ত বিষয়ববীয়াসকল উপস্থিত আছিলে আমি আজি এই শ্বহীদ বেদীত আমি বন্তি প্ৰজ্বলন কৰি আমি এইখিনিকে শেষ কৰিলে নহ'ব সেই পঞ্চ শ্বহীদৰ যি উদ্দেশ্য আগত লৈ তেওঁলোকে আমাৰ এই উঠি অহা প্ৰজন্মটোৰ কাৰণে তেওঁলোকে আজি ফুলকমলীয়া সেই পাঁচজন ফুলকমলীয়া যুৱক আজি তেজেৰে টুমুৰুলি হৈ ৰাজপথত যিদৰে মৃত্যুক আঁকোৱালি ল'লে সেই জাতিৰ ৰক্ষাৰ স্বাৰ্থত যিদৰে মৃত্যুক আঁকোৱালি ল'লে সেই মৃত্যুক কিন্তু আমি অথলে যাবলৈ দিলে নহ'ব আমি তেওঁলোকৰ যিটো উদ্দেশ্য আছিলে যে কা কোনো কাৰণতে মানি লোৱা নহ'ব এটা জাতি বিৰোধী যিটো সিদ্ধান্ত চৰকাৰৰ সেই চৰকাৰৰ সেই সিদ্ধান্তক কিন্তু আমি কোনো কাৰণতে মানি নলওঁ আৰু কোনো কাৰণে কোনো দিনেই তেনেকুৱা এটা সিদ্ধান্ত আমি মানি ল'ব নোখোজোঁ আমি ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাই কা বিৰোধী আন্দোলন আৰম্ভ কৰিছে যোৱাকালি আমাৰ অসমৰ প্ৰত্যেকটো জিলা সদৰতে আমাৰ কা বিৰোধী সংগ্ৰাম আৰম্ভ হৈছে যোৱাকালি আমাৰ কলা পতাকাৰে কাৰ্যসূচী আৰম্ভ হৈছে আজি আমাৰ দ্বিতীয়টো কাৰ্যসূচী হিচাপে পঞ্চ শ্বহীদক শ্ৰদ্ধাঞ্জলি অৰ্থাৎ আজিৰ দিনটোতে সেই শ্বহীদসকলক প্ৰশাসনৰ যি নিৰ্বিচাৰ গুলীচালনা সেই গুলীচালনাৰ ফলত তেওঁলোকে মৃত্যুক আঁকোৱালি লৈছিলে সেই শ্বহীদসকলক আমি সোঁৱৰিছোঁ সেই পঞ্চ শ্বহীদক আজি আমি কেৱল বন্তি প্ৰজ্বলন কৰি তেওঁলোকৰ প্ৰতিচ্ছবিত আজি ধূপ চাকি জ্বলাই তেওঁলোকক পাহৰিবলৈ নহ'ব তেওঁলোকৰ উদ্দেশ্য যি উদ্দেশ্য লৈ আগবাঢ়ি গৈছিলে সেই উদ্দেশ্যখিনি কিন্তু আমি আহি থকা এই উঠি অহা প্ৰজন্মটোৱে আমি আগবঢ়াই নিব লাগিব তেতিয়াহে কিন্তু তেওঁলোকৰ প্ৰকৃততে তেওঁলোকৰ মৃত্যুটো হোৱা বুলি মৃত্যু হ'ল বুলি আমি মানি ল'ম নহ'লে কিন্তু আমি তেওঁলোকৰ ওচৰত সদায় আমি ঋণী হৈ থাকিব লাগিব কিয়নো তেওঁলোক যি উদ্দেশ্য আগত লৈ কাম কৰি গৈছে সেই উদ্দেশ্যক কিন্তু আমি আপ্ৰাণ চেষ্টা কৰি কিন্তু আমি আগুৱাই নিব লাগিব